Hello everyone, welcome back to my new mini vlog. ইতিমধ্যে আপোনালোকে গম পাইছে যে মই ইন্টাৰ্নশিপ কৰিবলৈ জৰহাট আহিছিলো ৰেইন ফৰেষ্ট ৰিসাৰ্চ ইনষ্টিটিউট আৰু এটো আমাৰ ফাৰ্ষ্ট ডে আছিলে আমাৰ ৰাতিপুৱা কামখিনি কৰাৰ পিছত আমি ভাবিলো যে বজাৰ যাওঁ বজাৰৰ পৰা কিবা দুটামান কিনি আনো আৰু বজাৰ যেহেতু ওচৰত ইমান নাই আমি হাইৱে ওচৰত গৈ পেলাই বজাৰখিনি কৰিলো আৰু উভতি আহিলো এটো চাব পাৰে আমাৰ ইনষ্টিটিউটৰ গেট হয় দুপৰীয়া সময়ত আমি ইয়াতে নিৰামিষ থালি খাওঁ হেয়া খাই বৈ আমি আকৌ ৰুমলৈ আহিলো অকমান বুলো ৰেষ্ট লওঁ কাৰণ কি অলপ সময় বাকি আছিল আৰু চাব পাৰে এটো আমাৰ ৰুম হয় তাৰ পিছত আমি আকৌ উলাই আহিলো কাৰণ কি আমি আমাৰ গাইডক লগ কৰিবলগীয়া আছিল আৰু প্ৰথম দিনা আমাক আমাৰ গাইডৰ আন্ডাৰত আমাক এসাইন কৰি দিছিল আৰু কৰিবলগীয়া কামখিনি বুজাই দিছিল তাৰ পৰা আহি আকৌ আমি কেন্টিন আহি পেলাই আমি ডিসকাস কৰিলো যে আৰু আমাৰ বাকি থকা কামখিনি কেনেকৈ কৰা যাব কি হ'ব আৰু ৰাতিলে আমি আমাৰ ডিনাৰটো লৈ পেলাই ৰুমলৈ গুচি আহিলো চাব পাৰে এটোৱে ৰাস্তা ইফালদি আহি পেলাই আমি আমাৰ হোষ্টেল আহো আৰু ৰাতিকে আমি গুটেকেজনীয়ে মিলি জুলি ভাত পানী খালো আপোনালোকক লগ পাই আছো নেক্সট ব্লগত